নমস্কার বন্ধুসকল, এডুকেশন বাই জিরো ইউটিউব চেনেললৈ আপোনাক সবকে স্বাগতম জনালো। আজিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম আসাম ৰিক্রুইটমেণ্ট 2024 এক্সাম ডেটৰ ওপৰত। কমেণ্টত বহুতে দি থাকে যে আসাম ৰিক্রুইটমেণ্ট 2.0 এক্সাম কেতিয়া হ'ব পাৰে। চাওক, এতিয়ালৈকে অফিচিয়েলি কোনো এক্সাম ডেট দিয়া নাই তেওঁলোকে, কিন্তু আমাৰ চি এম ছাৰে কোৱা মতে এক্সামটো মেবি আগষ্ট বা ছেপ্টেম্বৰ মাহত হ'ব। তেওঁ ডাইৰেক্টলি আসাম ৰিক্রুইটমেণ্টৰ কথা কোৱা নাই, তেওঁ গ্ৰেড 3 এক্সাম আগষ্ট বা ছেপ্টেম্বৰ মাহত হ'ব বুলি কৈছে। চ' আমি এই ভিডিঅ'টোত যোৱাবাৰ হৈ যোৱা আসাম ডাইৰেক্ট ৰিক্রুইটমেণ্ট 2022 ওপৰত পেজ কৰি পেলাই এইবাৰ এক্সামটো কেতিয়া হ'ব পাৰে তাৰ ওপৰত ডিছকাছ কৰিম। আৰু এক্সাম ডেটটো গ'লে গম পালে আপোনালোকৰ প্ৰিপেৰেশ্যনৰ কাৰণেও ভাল হয়। চ' এই ভিডিঅ'টো লাষ্টলৈকে চাওঁ, ইয়াত এটা আমি আইডিয়া উলিয়াব চেষ্টা কৰিম যে এক্সাম কেতিয়া হ'ব পাৰে। যোৱাবাৰ আসাম ডাইৰেক্ট ৰিক্রুইটমেণ্ট 2022 এপ্লাই ষ্টাৰ্ট হৈছিল এপ্ৰিল মাহত এপ্লাই ষ্টাৰ্ট হৈছিল, আৰু ইয়াৰ এক্সাম হৈছিলগৈ গ্ৰেড 4টো হৈছিল 21 আগষ্ট 2022, আৰু গ্ৰেড 3 এক্সাম হৈছিল 28 আগষ্ট 2022। মানে আমি এইটো পৰা এটা আইডিয়া লগাব পাৰোঁ যে এইবাৰো চাগে গ্ৰেড 4 আৰু গ্ৰেড 3 এক্সাম বেলেগে বেলেগে হ'ব। যোৱাবাৰ গ্ৰেড 4 1 সপ্তাহ আগত হৈছিল আৰু গ্ৰেড 3 1 সপ্তাহ পিছত হৈছিল। আৰু ইয়াত যদি আপোনালোকে এপ্লাই ডেটটো বা এক্সাম ডেটটো ডিফাৰেঞ্চটো চাই, ইয়াত এপ্ৰিল মাহত এপ্লাই ষ্টাৰ্ট হৈছিল আৰু জুনত গৈ পেলাই এপ্লাই ফিনিছ হৈছিল, লাষ্ট ডেট আছিল, আৰু এক্সাম হৈছিল আগষ্ট মাহত, মানে জুন জুলাই আগষ্ট 3 মাহৰ ভিতৰত এক্সাম হৈছিল। যোৱাবাৰ এপ্ৰিলত ষ্টাৰ্ট হৈছে, জুনত এপ্লাই ফিনিছ হৈছে আৰু আগষ্টত এক্সাম হৈছে। ঠিক আছে, তাৰপিছত ৰিজাল্টটো, এই যোনটো ৰিটাৰ্ণ এক্সাম আছিল তাৰ ৰিজাল্টটো নৱেম্বৰ মাহত দিছিল। নৱেম্বৰ মাহত দি পেলাই তাৰ ইণ্টাৰভিউ আৰু কম্পিউটাৰ টেষ্ট আৰু যোনখিনি মানে ড্ৰাইভাৰ হওক চেনগ্ৰাফাৰ হওক তেওঁলোকক ড্ৰাইভাৰ আৰু চেনগ্ৰাফাৰ টেষ্ট লৈছিল। গ্ৰেড 4সকলৰ কাৰণে ইণ্টাৰভিউ লৈছিল আৰু গ্ৰেড 3সকলৰ কাৰণে কম্পিউটাৰ টেষ্ট লৈছিল। আৰু এই ইণ্টাৰভিউ কম্পিউটাৰৰ ডেট আছিল ডিচেম্বৰ জানুৱাৰী মাহত গ্ৰেড 3 কম্পিউটাৰ টেষ্ট লৈছিল, দেন ফেব্ৰুৱাৰী গ্ৰেড 4 5 ভাল হৈছিল, ড্ৰাইভাৰসকলৰ ড্ৰাইভিং স্কিল টেষ্ট লৈছিল আৰু ষ্টেনগ্ৰাফাৰসকলৰ ষ্টেনগ্ৰাফাৰ টেষ্ট লৈছিল। দেন এই গোটেইখিনি মাৰ্কছ মিলাই পেলাই তেওঁলোকে ৰিজাল্টটো দিছিলগৈ মে মাহত, যিটো মই পাহৰা নাই, 3 মে'ত ৰিজাল্ট দিছিল দেই 2023 চনত। যোৱা বছৰ 3 মে'ত ৰিজাল্ট দিছিল। চ' যোৱাবাৰ এক্সাম প্ৰচেছটো আপোনালোকে গম পালে চাগে যে কেতিয়া এপ্লাই ষ্টাৰ্ট হৈছিল আৰু ৰিজাল্ট কেতিয়া দিছিল। চ' এইটো বেচিছতে আমি যদি 2024টো চাওঁ, 2024ত এপ্লাই ষ্টাৰ্ট হৈছিল নৱেম্বৰ মাহত আৰু এপ্লাই শেষ হৈছিল ডিচেম্বৰ মাহত। কিন্তু এইবাৰ মাজত ইলেকশ্যন আহি গ'ল, মেবি ইলেকশ্যন অহাৰ কাৰণে তেওঁলোকে এক্সামটো পিছুৱাবলগীয়া হ'ল। আৰু এক্সামটো পিছুৱাই পেলাই এতিয়ালৈকে তেওঁলোকে অফিচিয়েল কোনো ডেট দিয়া নাই, কিন্তু যোৱাবাৰ হিচাপে যদি আমি আইডিয়া কৰোঁ আৰু চিফ মিনিষ্টাৰ ছাৰে কোৱা মতে যদি আমি মানি লওঁ, তেন্তে আমাৰ এক্সামটো এই 3টা মাহৰ ভিতৰত হ'ব পাৰে। এটা হ'ল আগষ্টৰ লাষ্টৰ পিনে, এটা ছেপ্টেম্বৰত, নহ'লে বা একেবাৰে দেৰিকৈ হ'লেও অক্টোবৰত আমাৰ এক্সামটো লাগে। চ' যোনাজনে এক্সাম ডেটত সুধি আছিল তেওঁলোকে মায়ে মন কৰিব যে আগষ্ট, ছেপ্টেম্বৰ বা অক্টোবৰ এই 3টা মাহৰ ভিতৰতে এক্সামটো খুব বেছি চান্স আছে। কিন্তু মইতো এইটোৱে কওঁ যে এক্সাম ডেটৰ বিষয়ে বেছি চাই থকাতকৈ এক্সামৰ পিছত পঢ়াটো বেছি ইম্পৰ্টেণ্ট। আপোনালোকে এক্সাম ডেটটো বিষয়ে চাই পেলাই কি কৰিব, এনেও জানেই যে এপ্লাই কৰিছোঁ যেতিয়া এক্সামটো হ'বই, এক্সাম দিবৰ কাৰণে পঢ়াটো বেছি ইম্পৰ্টেণ্ট। চ' যোনে যোনে জানিব বিচাৰিছে, আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ এই 3টা মাহতে এক্সামটো হোৱা চান্সেছ বেছি আছে। চ' আপোনালোকে এই 3টা মাহ আছে বুলি, মানে এই 3টা মাহলৈকে ৱেইট কৰিব পাৰে বুলি পঢ়াটো ষ্টাৰ্ট দিয়ক। আৰু বেছিদিন নাই আমাৰ হাতত, এইটো মে' মাহ চলি আছে, মে' মাহটো আধা গ'লেই জুন জুলাই আগষ্ট, হাৰ্ডলি আমাৰ হাতত 3 মাহ আছে। আৰু এই এক্সামটোৰ কাৰণে কেনেকৈ প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিব লাগে তাৰ কাৰণে মই এটা খুব ধুনীয়া ভিডিঅ' বনাইছিলোঁ প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজিৰ ওপৰত। সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই এতিয়া চাব পাৰে আপোনালোকে, মই লাগিলে লিংকটো ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে চাব পাৰে। বাকী মই এইটোৱে ক'ম যে এক্সামটো হোৱাত হ'বই, এনেও হ'বই, আমি এপ্লাই কৰোঁতে যদি এক্সামটো হ'বই,
সেইবিলাক এক্সাম ডেটৰ কথা নাভাবি পেলাই আমাৰ হাতত এতিয়াও টাইম আছে বুলি ভাবি পেলাই পঢ়াটো ষ্টাৰ্ট দিয়ক। বহুতে মানে এক্সাম ডেটটো নেদেখালৈকে নপঢ়ে, সেইটো কিন্তু বহুত বেয়া কথা, পঢ়িব লাগে। নপঢ়িলে আজিকালি যিমান কম্পিটিশ্যন, এই কম্পিটিশ্যনটোত ছাৰ্ভাইভ কৰিব নোৱাৰিব। ছ' মই এইটোৱে ছাজেষ্ট কৰিম যে আপোনালোকে পঢ়াটো ষ্টাৰ্ট দিয়ক। এক্সাম ডেটটো যেতিয়া আহে তেতিয়া এনেও গম পাবই, আৰু এনেও এপ্লাই কৰি থৈছোঁ যেতিয়া এক্সামটোতো হ'বই। ছ' চব বাদ দি পেলাই পঢ়াটো ষ্টাৰ্ট দিয়ক। আৰু যদি প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজি এটা লাগে তে মোৰ সেই প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজি ভিডিঅ'টো চাব পাৰে, ঠিক আছে? ছ' এই ভিডিঅ'টো যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু এই চেনেলটোতে মই আসাম জিকে বা তেনেকুৱা ভিডিঅ'বিলাক আনি থাকিম। আৰু যোৱা বছৰ মই 2022 ভিডিঅ' বনাইছিলোঁ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ওপৰত, তাতো তাৰ ভিডিঅ'খিনিও সেই ভিডিঅ'খিনিও চাব পাৰে। আৰু মই নতুনকৈ আকৌ এবাৰ ভালকৈ মানে বনাই থাকিম, আৰু এটা ছিৰিজ মই বনাইছিলোঁ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ কাৰণে, তাত আসাম জিকে আৰু ইণ্ডিয়ান জিকেখিনি আছিল, সেই ছিৰিজটো চাব পাৰে। এতিয়ালৈকে মই 5টা নে 6টা ভিডিঅ' আপলোড দিছোঁ আৰু সেই ছিৰিজটোৱে মই কণ্টিনিউ কৰিম এক্সামলৈকে। সেইটো ভিডিঅ' সেই ছিৰিজটো যদি আপোনালোকে চায় আপোনালোকৰ খুব হেল্প হ'ব, কিন্তু এইটো মই চিয়'ৰলি ক'ব পাৰিম। ছ' যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লগৰখিনিৰ লগত শ্বেয়াৰ কৰিব, আৰু যদি কিবা ক'ব লগা আছে সুধিব লগা আছে কমেণ্টত জনাব। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।